বিগত বৰ্ষৰ ষোল্ল মে জখলাবন্ধত পথ দুৰ্ঘটনাত পতিত হৈ মৃত্যুমুখত পৰিছিলে এছ আই জন্মণি ৰাভাৰ আৰু প্ৰায় ডেৰটা বছৰ উকৰি যোৱাৰ পিছত এটা এটাকৈ তথ্য পোহৰলৈকে আহিছিলে প্ৰথম পৰ্যায়তে সেয়া হত্যাকাণ্ড বুলি পৰিয়ালৰ লোকে অভিযোগ দিছিলে আৰু সেই অভিযোগৰ ভিত্তিত চি আই ডিয়ে গোচৰ আৰম্ভ কৰিছিলে আৰু তাৰে পৰৱৰ্তী পৰ্যায়ত যদি চোৱা যায় সেই গোটেই গোচৰ অসম পুলিচে লৈছিলে আৰু শেষত চি বি আইলৈকে হস্তান্তৰ কৰিছিলে তেনে সময়ছোৱাত আজি এটা ভাল খবৰ আহিছে যে এই গোটেই ঘটনাৰ লগত জড়িত ছগৰাকীকৈ লোকক ইতিমধ্যে চাকৰিৰ পৰা বৰখাস্ত নিৰ্দেশনা আহিছে মুঠ যদি এই গোটেই ঘটনাৰ লগত জড়িত নজনক এই যিটো তদন্তৰ আওতালৈকে আনিছে চি বি আই আৰু আমি জোনমণি ৰভাইৰ বাসগৃহৰ বাহিৰত আছোঁ আৰু পৰিৱেশ দেখুৱাইছোঁ অতিথই যে তলা লগা আছে আজিকালি আমি যি খবৰ লাভ কৰিছোঁ মাতৃগৰাকীয়ে প্ৰায় মন্দিৰতে দিনটো কটায় যিহেতু তেখেতৰ একমাত্ৰ সন্তানগৰাকীৰো মৃত্যু হৈছিলে গোটেই এটা বছৰৰ ভিতৰত আৰু এই মুহূৰ্তত যদি দেখুৱাইছোঁ যে মাতৃগৰাকী মন্দিৰৰ পৰা আহি আছে আৰু তলা খুলিব এই মুহূৰ্তত অতীৰ্থই দেখুৱাইছে যে মাতৃগৰাকীয়ে আমি উল্লেখ কৰিছিলে যে কিছু সময় পূৰ্বৰ বুলেটিনতে উল্লেখ কৰিছিলোঁ আৰু এই মুহূৰ্তত মাতৃগৰাকীয়ে নামঘৰৰ পৰা আহিছে আৰু ভিতৰ ভাগত প্ৰৱেশ কৰাৰ চেষ্টা কৰিছিলে হয়তো তেখেতে এতিয়ালৈকে সেই খবৰ অৱগত হোৱাই নাই তেখেতক খুগৰাকীৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰিম বা আমি অৱগত কৰাম এই গোটেই ঘটনা যি ধৰণৰ এতিয়া পোহৰলৈকে আহিছিলে যদি সম্ভৱ হয় যিহেতু আজি চি বি আই এটা নিৰ্দেশনা দিছে যে দুগৰাকীকৈ হোমগাৰ্ডক চাকৰিৰ পৰা বৰখাস্ত কৰা হৈছে আৰু এই গোটেই ঘটনাৰ লগত জড়িত মুঠ নজনকৈ লোকৰ নাম সাঙুৰ খাইছে য'ত অচি আছে এছ আই আছে টি এছ আই আছে আৰু আভাজ্যোতি ৰাভাৰ কথা সেই সময়ত উল্লেখ কৰা হৈছিলে যে লাষ্ট কলটো আভাজ্যোতি ৰাভাই কৰিছিলে আৰু আভাজ্যোতি ৰাভাৰো কিন্তু ইয়াতে নাম সাঙুৰ খোৱা পৰিলক্ষিত হৈছে যি হৈবৰ থানাৰ অচি আছিলে পৱন কলিতা বা যি মৰিকলংখানাৰ আই চি মনোজ বৰুৱা জাকাৰিয়া মনোজ বৰুৱা এনেকৈ বিভিন্নজনৰ লোকৰ নাম সাঙুৰ খাইছে মাতৃগৰাকী ভিতৰ ভাগলৈকে প্ৰৱেশ কৰিছে মাতৃগৰাকীৰ পৰাও কিছু কথা জানিবলৈ চেষ্টা কৰিম আৰু সমান্তলভাৱে আমি উল্লেখ কৰিছোঁ যে জোনমণি ৰাভাই যিহেতু এছ পেচিঅ' বাহনেৰে তেওঁ গৈ আছিলে গৈ থকা সময়ত পথ দুৰ্ঘটনা সংঘটিত হৈছিলে আৰু মাতৃগৰাকীক আমি প্ৰথমতে এই খবৰটো দি বলবলৈ ওলাইছোঁ খুৰী আজি এটা খবৰ ওলাইছে যে চি বি আইয়ে দিছে যে নগৰাকী পুলিচ এই গোটেই ঘটনাৰ লগত জড়িত আছিলে তেখেতসকলে সাক্ষী প্ৰমাণ নষ্ট কৰিছে আৰু তেখেতসকলে এই গোটেই ঘটনালৈ জড়িত কথা তেখেতসকলে তদন্ত কৰিবৰ বাবে দিছে যদি সম্ভৱ হয় জানিবলৈ চেষ্টা কৰিম পুনৰ যে আজি চি বি আইৰ পৰা এটা ন'টিছ আহিছে যে এই গোটেই ঘটনাৰ লগত আৰক্ষী প্ৰশাসন লোক জড়িত আছিলে দুগৰাকীক চাকৰিৰ পৰা বৰ্খাস্ত কৰিছে আৰু অন্য যি নজন আছে তেখেতসকলৰ বিৰুদ্ধে তদন্ত হ'ব বুলি উল্লেখ কৰিছে চোৱা মইতো কৈছিলোঁৱেই আগতে যে জোনমুনিক এইটো হত্যা কৰিছে সিহঁতে কি কৰি কেনেকৈ কি কৰিলে কিন্তু জোনমণিক তেওঁলোকে মাৰিছে ষড়যন্ত্ৰ কৰি কিনে মানে এতিয়া মইতো আৰু যিখিনি কৰিব লাগে সেইখিনি কৰিলোঁহে তাৰ উপৰি মই আৰু যিখিনি কৰা সেইখিনি কৰিলোঁৱে আৰু এতিয়াতো মই বলেই নোৱাৰোঁ সেইকাৰণে মইতো কেছটো উঠালে বৰ বাধ্য হৈ গ'লোঁ মোৰ লগত এই মানুহ নাই মোৰ লগত গাড়ী নাই মোৰ লগত টকা পইচাৰো অসুবিধা এইটো কাৰণে মই আৰু কেছটো লাই ল'ব লগা বাধ্য হ'লোঁ মোৰ লগত মানুহ নালাগি নাথাকিলে মই কেনেকৈ কেছ খেলিম সেইটো মানে কৈছোঁ আৰু ৰাইজে সকলে গম পাইছে মোৰ লগত কোনো মানুহেই নাই বেকগ্ৰাউণ্ডত এতিয়া কি কৰে চাই লওঁ আজিৰ খবৰটো পোৱা আপোনাৰ কেনেকুৱা লাগিছে আজিৰ খবৰ পোৱাই নাই তেখেত দুজনক চাকৰিৰ পৰা বৰ্খাস্ত কৰিছে আৰু নজনকৈ আৰক্ষী বিষয়া য'ত এছ আই আছে অচি আছে আভাজ্যোতিভ নাম আছে আৰু সমান্তৰা মনোজ বৰুৱা বা জাকাৰীয়া আৰু যিগৰাকী হয়বৰগাঁৱৰ অচি আছিলে সেই সময়ত পৱন কলিতা নামো সাঙুৰ খাইছে তেখেতসকলৰ বিৰুদ্ধে তদন্ত ল'বলৈ চি বি আইয়ে নিৰ্দেশ দিছে অসম পুলিচ হয় কৰক কৰিলে ভাল লাগিব ন্যায় বিচাৰ পালে মই ছোৱালীজন অলপ মনটো আনন্দ মই ছোৱালীজন ঘূৰাই নাপাওঁ এনেও এনেও মই ছোৱালীজনী ঘূৰাই নাপাওঁ যি কৰিলেও ছোৱালীটোৰ ওপৰতে মোৰ আশা নিৰাশ বহুত ভৰসা হৈছিলে গতিকে এতিয়া মই ছোৱালীটো নোহোৱা কাৰণে মই কেনেকৈ আছোঁ মইহে জানো আৰু কোনো নাজানে কাক ক'ম কোনে বুজিব তো ভালদৰে তদন্ত কৰক সিহঁতক নিলাম্বন কৰিলেতো নহ'ব উচিত শাস্তিও পাব লাগিব যদিহে দুখিত আৰু দুখিততো হয়েই তেওঁলোকে দুখী নোহোৱা নহয় ভালদৰে সিহঁতক তদন্ত কৰক আৰু শাস্তি দিয়ক জোনমণিক যেনেকৈ হত্যা কৰিছে তেওঁলোককো হত্যা কৰক তেওঁলোককো ভাৱ বাচাই ৰাখিব নালাগে ৰাভা খুব এটা ঘনিষ্ঠ বন্ধুত্ব আছিলে খুব ক্ল'জ আছিলে জোনমণি ৰাভাৰ চব খুব ক্ল'জ আছিলে মানে ওচৰত আছিলে উঠাই বহাই জোনমণি তাইও মানে আভা জ্যোতি ৰাভা ৰাভাক দাদা বুলি মানে তো আৰু যিকেইটা মানুহ আছে তাই মানে খুব ওচৰতে আৰু মই যদি কিবা এটা কওঁ যে মায়ে ন আমুকতো মোক এনেকুৱা বাইদেউক এনেকৈ ক'ব লাগিছিল নাই মা মই বাইদেউক মাৰ নিচিনা সন্মান কৰোঁ কীৰিট কুম্বাওক মই দে দেউতাৰ নিচিনা সন্মান কৰোঁ আৰু মনোজ ৰাজবংশীক মই নিজৰ দাদা বুলি দাদাতকৈও দাদা বুলি মই সন্মান কৰোঁ আৰু মোক ভণ্টি বুলি মানে তাই তেনেকৈ কৈছিলে মই একো ক'বই নোৱাৰোঁ ক'লে মানে মোক মই মোৰ ছোৱালীয়ে তেনেকৈ কয় বহুত ওচৰত মানে ক্ল'জ মানে বহুত আভাজ্যোতি ৰাভাকেও দাদা বুলি বহুত সন্মান কৰে যি কয় সেইটোকে মানে কিন্তু সেইদিনাটো আভা জ্যোতি ৰাভাৰ লগতে মই পাইছিলোঁ এই যিটো যিটো ঘটনা হৈ গ'ল আভা জ্যোতি ৰাভাৰ লগতে পাইছোঁ হয় ত' এতিয়া মানে তদন্ত কৰক পৱন কলিতা পৱন কলিতাটো জখলাবান্ধাত আছিল ন সিওতো বহুত মিছলীয়া তাক মই এইবাৰ মানে কেছটো উঠাবা যাওঁতে মই কৈছোঁ এনেকুৱা এনেকুৱা কথা এনেকুৱা এনেকুৱা মই দৰ্খাস্তখন দিছিলোঁ তো তোমালোকে কি কৰিছা কি গৰ্বৰ কৰিছা আমি মই কি কৰিলোঁ মোকহে মানে মানুহে মোকহে মানে বেয়া বেয়া বদনাম দিছে মোক এনেকুৱা কৈছে তেনেকুৱা কৈছে পৱন কলিতাই মোক তেনেকৈ কৈছে তেতিয়া আমাৰ চি বি আই অফিচাৰটো দম দিছে পৱন কলিতা তুমি চুপ ৰহ চুপ ৰহ আভি আভি গ্ৰেপ্তাৰ কৰি লওঁগা তুমক এই মানে চি বি আই মানে এনেকৈ ক'লে তেতিয়া চুপ পৱন কলিতাই চুপ আছে পৱন কলিতাই আপোনাক দম দিছিলে মানে মোক দম দিয়া নাই মোক কৈছিলে মানে দমদিয়া মানে আৰু সেই কৈছিলে যে মোকে মানে বেয়া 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 বদনাম দি কিনে মোকে বেয়া কৰি এনেকৈ কৈছে সেনেকৈ কৈছে কৈছিলে পৱন কলিতাই তেতিয়া মানে চি বি আই আমাৰ অফিচাৰ মোৰ লগত আছিলে মোক গৈ লৈ গৈছিল কেচ উঠাব গৈছিলোঁ যে তেতিয়া ক'লে চি বি আই যে পৱন কলিতা চুপ ৰহ চুপ ৰহ মই ক মই কথাটো ক'লোঁ যে দৰখাস্ত দিছিলোঁ তুমি কিয় লীনা দলেহঁতৰ নামটো নাইকিয়া কৰি দিছা দৰখাস্তত কিয় এনেকুৱা কৰিছা কিয় বদমাচি কৰিছা পুলিচ বিষয়াসকলৰ মানে তোমালোকে একেই মানুহ হয় আৰু মোৰ ছোৱালীটো আজি মাৰিছে কালি তোমাক কিবা কৰিলে কি হ'ব তো তেতিয়া মই পৱন কলিতাক তেনেকৈ ক'লোঁ কিয় দৰ্খাস্তখন ভুল কৰিছা বুলি তেতিয়া কৈছে মই ক'ত কি কৰিলোঁ মই একো কৰা নাই মোকেই মানে বেয়া বেয়া বদনাম দিছে এনেকৈ পৱন কলিতাই মোক কৈছিলে তেতিয়া চি বি আই মই যেতিয়া মই কৈ কৈ কাণ দি আছোঁ তেতিয়া চি বি আইয়ে মানে পৱন কলিতাক দম দিছে দে চুপ ৰহ চুপ ৰহ পৱন কলিতা আভি আবি গ্ৰেপ্তাৰ কৰি দিওঁগা তুমক এ এনেকৈ কৈছে এতিয়া মানে চুপ ৰৈছে পৱন কলিতা অলপ দূৰত গুচি গ'ল এতিয়া এজন এজন যদি ধৰা পৰি যায় চবেই ধৰা পৰিব মইতো আৰু সন্দেহৰ যিকেইটা মানুহ আছিল কৈছোঁৱে তেওঁলোকে নাজানিলে জোনমণি কিহৰ কাৰণে কি হ'ল কোনে জানিব তেওঁলোকেতো ওচৰতে আছিল আৰু সেইদিনা তাৰ লগতে আছিল তেওঁলোকে হা তেওঁলোকে লগতে আছিলে তেওঁলোকে নাজানিলে কোনে জানিব মইতো নাজানো মইতো ঘৰত ৰুমত আছোঁ কিন্তু ফোনত সিহঁতকে পাইছোঁ আৰু সিহঁতৰ লগতে যোগাযোগ হৈ আছে ছোৱালী তো সিহঁতক ফোনত আভাজ্যোতি ৰাভাৰ লগত আছোঁ বুলি কৈছে সেইটো পাইছোঁ আৰু মনোজ ৰাজবংশীৰ লগত লীনা দলৰ লগত ইহঁতে কিবা কি মানে কথা পাতিছে মই নাজানো আৰু ইহঁতেহে জানে মইতো আৰু নাজানা কৰি ক'ব নোৱাৰোঁ কথাটো তো মই দেখাও নাই জনাও নাই কিন্তু মই যেতিয়া মই মোক ছোৱালীয়ে কৈছে মেমৰ ওচৰ ওচৰৰ পৰা আহোঁ বুলি কিন্তু কথাটো যেতিয়া আচলতে কি জানা মোৰ ছোৱালী এক্সিডেণ্ট হৈছে যদি প্ৰকৃতিতে এক্সিডেণ্ট হৈছে তেতিয়া মোৰ ছোৱালীৰ লগত লাগক কেনেকৈ এক্সিডেণ্ট হ'ল ক'ত হ'ল কেনেকৈ হ'ল গাৰ্জেন বিচাৰক মই গাৰ্জেন আছোঁ ন নগাঁও কোৱাৰ্টাৰত তো গাৰ্জেনক কওক যে জোনমণি ৰাভা এক্সিডেণ্ট হৈ এনেকৈ এনেকৈ হৈছে বাইদেউ এতিয়া পস্পিটাম কৰোঁতে মোকো লৈ যা কিয় নিনিলা হা যদি চলিত মানুহ হয় কিয় নিনিলা মোৰ ঘৰত যে ৰেড কৰিব আহিব পাৰা মোৰ ছোৱালীৰ তদন্ত কিয় ল'ব নোৱাৰা কেনেকৈ মৰিলে কিয় মৰিলে জখলাবান্ধত কি কাম আছিলে তদন্ত কৰক সিহঁতে কিন্তু মোৰ ঘৰতহে ৰেট কৰিব আহিছে গোটেই কাপোৰ কানি আলানি এথানি একদম ভি এ পি তলি গডৰেজ খুলি অৱস্থা নাইকিয়া কিছু কিছু বস্তু হেৰাইও গ'ল কোনে ল'ল পুলিচেই ল'ল না সাংবাদিকে ল'ল না কোনোবা পাব্লিকে ল'ল না মই আৰু গম নাপাওঁ আৰু বহুত বস্তু হেৰাই গৈছে মই আছিলোঁ লগত আগতে যিখিনি যিখিনি বস্তু আছিলে মই গম পাওঁ কি কি বস্তু আছিলে এইটো নগাঁও কোৱাৰ্টাৰত ত সেইকাৰণে মই কৈছোঁ হয় দুৰ্ঘটনা হোৱা দিনাই ৰেট চলিছে যদিহে জোনমণিয়ে যদি এক্সিডেণ্ট হৈ মৰিছে তেনেহ'লে তদন্ত কৰোঁ ক'ত এক্সিডেণ্ট হৈ মৰিলে কেনেকৈ মৰিলে কিয় গৈছিলে জখলাবান্ধাত কিয় যাব কি কাম আছে মইতো এইটোৱেই মই কৈ আছোঁ চি বি আইকো কৈছোঁ যে জখলাবান্ধাত কিয় যাব জোনমণিয়ে কি কাম আছে কি কাম আছে আৰু কিয় গৈছে তাৰতো একো কাম নাই ঘৰৰ পৰা গৈছোঁ কিমান ধুনীয়াকৈ আলোচনা কৰি কেনে ককায়েকো কৈছিলে তাইক আজি চাক বেটা যাব নালাগে মোক ডক্টৰটো তাত দেখাই দিয়া মেডামক কৈ দিয়া তো তাই গ'ল মোক আজিৰ কাৰণে মোক কৈ কেনে আহিব পাৰিছোঁ দাদা দ্বিতীয় দিনা বেলেগ বেলেগ দিনা মোক নপঠাব গতিকে আজি মই যাবই লাগিব ছ ইমানখিনি মোৰ ছোৱালীয়ে চিন্তা কৰে কিন্তু মোৰ ছোৱালীৰ ওপৰত অলপো মায়া মমতা নাথাক নাথাকিলে এছ পিৰ এতিয়া এতিয়া যে যিবিলাক ওলাইছে সত্য বিচাৰটো কেতিয়াও লুকাই ৰাখিব নোৱাৰে ওলাবই ওলালে তদন্ত কৰি কিনে ভাল কৰি এওঁলোকো মোৰ যেনেকৈ ছোৱালীক মাৰিছে সিহঁতকো এনেকৈ ফাঁচি দিব লাগে মই সেইটোৱে বিচাৰোঁ আৰু উচ্চ ন্যায়ালয়ে বিচাৰ কৰক ফাঁচি দিয়ক সিহঁতকো মোৰ ছোৱালীক যেনেকৈ মাৰিছে এনেকৈ মই সেইটো বিচাৰোঁ বাবা সেয়া আছিলে মাকৰ মন্তব্য কেইবাটাও গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছিলে যে মাকে যেতিয়া শেষবাৰভাৱে ফোন কৰিছিলে সেই সময়ত মনোজ বৰুৱা আভা জ্যোতিৰ আভাৰ সৈতে ফোনত পাইছিলে আৰু সমান্তৰালভাৱে সেই সময়ত তদানিত এছ পি তেখেতৰ নামো উল্লেখ কৰিছে আৰু সমান্তলভাৱে মাকে বহুকেইটা গুৰুত্বপূৰ্ণ কথা উল্লেখ কৰিছে যে হত্যাকে যি যি ধৰণৰ হত্যাই হওক বা দুৰ্ঘটনাই হওক এই যি ধৰণৰ এই যি তদন্ত তদন্তৰ অন্তত ফাঁচি দিব লাগে বুলি কৈছে ন্যায়ালয়ৰ পৰা এই ফাঁচীৰ নিৰ্দেশনা অহাটোৱে কামনা কৰিছে আৰু সমান্তলভাৱে উল্লেখ কৰিছে কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰশ্ন সেই একেটা নিশাতে যেতিয়া তেখেতে দুৰ্ঘটনাত পতিত হৈছিলে সেই নিশাই চলিছিলে আৰু অভিযান কালত সেই তেখেতক দুৰ্ঘটনাস্থলীত যোৱাৰ পৰিৱৰ্তে আৰক্ষী প্ৰশাসনে অভিযান চলাই বিভিন্ন ধৰণৰ নথি পত্ৰকে ধৰি কাগজ পত্ৰ বা অন্যান্য সামগ্ৰীহে লৈ যোৱা বুলি উল্লেখ কৰিছে আৰু এই মুহূৰ্তত আমি উল্লেখ কৰিছোঁ যে এই গোটেই ঘটনাৰ লগত জড়িত দুজন হোমগাৰ্ডক ইতিমধ্যে বৰ্খাস্ত কৰিছে অন্যান্য নগৰাকী ইয়াতে কোন কোন জড়িত নাই যি চি বি আইৰ পৰা তদন্ত আহিছে বিশেষকৈ লাভলী কাটাৰীয়া ডাঙৰীয়া দিল্লীৰ পৰা আহি উপস্থিত হৈছিলে এই উপস্থিত হোৱা গোটেই ঘটনাত যদি আমি তলৰ পৰা উল্লেখ কৰোঁ তেতিয়াহ'লে প্ৰথম পৰ্যায়ত গৃহৰক্ষী জোৱান তাৰে ওপৰত কনিষ্টবল তাৰে ওপৰত এছ আই আৰু তাৰে ওপৰত টাউন এছ আই এছ আৰু তাৰে ওপৰত আই আছে বা যি ধৰণৰ আই চি থাকে আই চি তাৰে ওপৰত উচি অৰ্থাৎ উচিৰ পৰা হোমগাৰ্ডলৈকে যিখিনি মাজত থকা বিষয়া আছে এ এছ আই বাদ দি সকলোখিনি বিষয়া কিন্তু এই গোটেই ঘটনালৈ জড়িত থকাৰ তথ্য লাভ কৰিছে তেখেতসকলে বিশেষ বিশেষকৈ যিসমূহ তদন্ত কৰিছিলে তদন্ত কৰাৰ সময়ত নথি পত্ৰকে ধৰি বা অন্যান্য যিসমূহ প্ৰাসংগিক সামগ্ৰী থাকে সেইসকলো বিনষ্ট কৰাৰ বাবে তেখেতসকলক ইতিমধ্যে দুজনক বৰ্খাস্ত কৰাইছে আৰু অন্যান্য বিষয়াৰ বিৰুদ্ধে তেখেতসকলক তদন্ত কৰাৰ নিৰ্দেশনা দিছে আৰু ইয়াতে অ' চি পৱন কলিতা নাম সাঙুৰ খাইছে আভা জ্যোতি ৰাভা সেই সময়তো প্ৰচাৰ আছিলে বা প্ৰচাৰ তুংগত আছিলে যে আভাজ্যোতি ৰাভা এই গোটেই ঘটনাৰ লগত মাতৃয়ে এতিয়াই গৈছিলে যে সেই নিশা ফোন লাষ্ট ফোন কলটো আভাজ্যোতি ৰাভাৰ পাইছিলে আৰু মনোযোৰ পাইছিলে আৰু এতিয়া আজি ধৰণৰ চি বি আইৰ তদন্তত এই তথ্য পোহৰলৈকে আহিছিলে আৰু তাত নাম সামোৰ খাইছে টাউন এছাই উৎপল বৈশ্য জাকাৰীয়া বা যি ধৰণৰ কনিষ্ঠবাল আছে আন দুজন বিভিন্নজনৰ নাম সাঙুৰ খাইছে মুঠ এঘাৰজনৰ নাম সাঙুৰ খাইছে আৰু আজি যিহেতু কিছু খবৰ পায় মাকে অলপ শান্তি লাভ কৰা বুলি উল্লেখ কৰিছে আৰু যিহেতু বাসগৃহত আজিকালি মাতৃদেৱে নাথাকে বিশেষকৈ অধিক সময় মন্দিৰতে কটাই মন্দিৰৰ পৰা অহাৰ লগে লগে আমি তলা খোলাৰ পূৰ্বে তেখেতৰ মন্তব্য লৈছিলোঁ আৰু বাসগৃহৰ কেইখনমান ফটো দেখুৱাব সতীৰ্থ হয় যে বাৱন্ন নম্বৰ বেচৰ আছিলে জুনমুনি ৰাভা আৰু এই ধৰণৰ যেতিয়া ডেৰগাঁও ট্ৰেইনিং পিৰিয়ডত থাকে তেতিয়াৰ এইখন ফটো ট্ৰেইনিঙৰ পৰা বিদায় দিয়াৰ মুহূৰ্তত এই ধৰণৰ ফটোসমূহ এতিয়াও তাত সংৰক্ষণ কৰি ৰাখিছে মাতৃয়ে ঘৰৰ ভিতৰ ভাগৰ সন্মুখত

অসমৰ ৰাইজেও শাস্তি বিচাৰক দুখী শাস্তি পাওক বুলি আশা কৰোঁ বহুত জোনমণিৰ কাৰণে বহুত মানুহে আহিছিলে আগবাঢ়ি তেওঁলোকেও শান্তি পাব আৰু লাগিছিলে বহুতেও শান্তি লাগিব তেতিয়া সিহঁতেও শান্তি পাব দুখীয়া শাস্তি পালে শান্তি লাভ কৰিব অসমৰ ৰাইজেও সেই সময়ত যথেষ্ট লাগিছিলে আৰু তেওঁ আৰু এটা বিশেষ কথা উল্লেখ কৰিছিলে যে প'ষ্টমৰ্টম কৰাৰ সময়ত মাতৃক সেই খবৰ গাপ দি ৰখা হৈছিলে জানিব দিয়া হোৱা নাছিলে আৰু প'ষ্টমৰ্টনৰ খালি চহীয়ে লৈ যোৱা হৈছিলে কিন্তু মাকক বা পৰিয়ালৰ কোনো লোককে যাব দিয়া হোৱা নাছিলে আৰু বিভিন্ন ধৰণৰ তথ্য সেই সময়ত পৰলৈকে আহিছিলে বা সেই সময়ত দুৰ্ঘটনা দেখা বুলি আন এজন লোকক আৱিৰ্ভাৱ হৈছিলে এনেধৰণৰ বহুকেইটা ঘটনা কিন্তু সেই সময়ত ঘটিছিলে লাভলী কাটৰীয়া ডাঙৰীয়া আহিছিলে অহাৰ পিছত তেখেতে তদন্ত আৰম্ভ কৰিছিলে ঠিক তেনে সময়ে মাতৃগৰাকীয়ে এই গোটেই গছৰ উঠাই ল'বলৈ বাধ্য হৈছিলে আৰ্থিকভাৱে নাটনি হৈছিলে এতিয়াও তেখেতসকলৰ প্ৰায় ভেটি মাটি বিক্ৰী সৰ্বশান্ত হৈছে বিশেষকৈ এটা বছৰৰ ভিতৰতে জীয়াৰী হেৰুৱাইছে পুত্ৰকেৰুৱাইছে যাৰ ফলত এই ধৰণৰ গোচৰসমূহ যি দিছিলে গোচৰখন গোচৰ উঠাই লোৱা পৰিলক্ষিত হল তাৰে পিছত এই গোটেই ঘটনা কিছু আজি যিহেতু চি বি আইৰ পৰা এতিয়া নিৰ্দেশনা আহিছে নিৰ্দেশনা অহাৰ পিছত মাতৃগৰাকীৰ মুখত কিন্তু কিছু যদিও দুখ আছে তাৰ মাজতো কিন্তু অকল সকাহ হোৱা দেখিবলৈ পোৱা গৈছে আপুনি বিচৰা বাতৰি পাব কেৱল গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন আপ